নমস্কাৰ বন্ধুসকল, আজি বহুত দিনৰ সময়ত আপোনালোকক কথা ৰাখিব নোৱাৰা এজন ইউটিউবাৰৰ ভিতৰত যে পৰোঁ সেইজন ময়ো হয়। আৰু চ' আজি আপোনালোকক ৱেলকাম জনাইছোঁ এটা নতুন ভিডিঅ'ত। আৰু নতুন ভিডিঅ'ত আজি ক'ত গৈ আছোঁ, কি কাৰণে গৈ আছোঁ, সেই চাগে আপোনালোক প্ৰথম ইণ্ট্ৰ'টো চাই পিনি এটলিষ্ট গম পাইছে, কিন্তু তথাপি গৈ আছোঁ মই এইখিনিলৈকে যে গম নাপাওঁ যে আমি এই ঠাইটুকুৰালৈ গৈছোঁ। এই ঠাইটুকুৰাত কি আছে সেই বিষয়ে নাজানো, ব'লকচোন চাই যাওঁ। আজি বহুত দিনৰ মূৰত আহিছোঁ আৰু বেলেগ এটা জেগাত আহিছোঁ, অকণমান লখিমপুৰৰ পৰা অকণমান আঁতৰত আহিছোঁ। আঁতৰত মানে ইমান আঁতৰত নহয়, য'ত আহিছোঁ আপোনালোকে দেখিছে সেই পাহাৰৰ দৃশ্য, পাহাৰ আৰু লগতে এইফালে আছে নদী এখন, আৰু নদীখনৰ মাজতে য'ত গৈ আছোঁ ই আছে আপুনি থাম্বনেইল চাই পিনি আৰু এই টাইটেল চাই পিনি গম পাইছে আমি ক'ত গৈ আছোঁ। আৰু গৈ থকাৰ উপৰিঞ্চি মানে ইয়াত কিবা এটা আপোনালোকক আল্টিমেট এডভেঞ্চাৰ ফিল কৰাম। আৰু এডভেঞ্চাৰ ফিল কৰিবলৈ এতিয়া ওলাই আহিছোঁ টোটেল নৰ্মেলকৈ। মই আহিছোঁ, মোৰ লগত আহিছোঁ এইফালে চাৰংগ ভাইটি, তাৰপৰা সেইফালে আছে আমাৰ জানে না প্ৰ' মানুহ কৰণটাইট, আৰু লগতে আছে আৰু তিনিজন বন্ধু, কল্যাণ আৰু কল্যাণৰ বন্ধু দুজন। চ' সেইসকলক লৈ পিনি আমি গৈ আছোঁ এইটো ৰাস্তাৰে। নদী পাৰ হৈ কৰি পিনি মিনিমাম 1 ঘণ্টা 1.5 ঘণ্টামান আমি খোজকাঢ়ি যাব লাগিব, আৰু খোজকাঢ়ি গৈ পিনি পাম আমি ফাইনেল ডেষ্টিনেশ্যন। আৰু ৰাস্তাত ভিডিঅ' বনাব পৰা নহ'ল, কিয়নো আপোনালোকে জানে বেলেগ কাৰণে নহয়, ৰাস্তাত ভিডিঅ' বনাব এইটো কাৰণে নোৱাৰিলোঁ। আমি আহিছোঁ গাড়ীত, আৰু গাড়ীৰ ভিতৰৰ পৰা ভিডিঅ' কৰাটো বহুত ইম্পচিবল। যিখিনি পাৰিলোঁ ট্ৰাই কৰিলোঁ আৰু ৰাখিলোঁ ফুটেজ, আৰু সেই ফুটেজখিনি ৰাখিলোঁ। ভাবিছিলোঁ আমি টিকটক ককাৰ ওচৰত যাম, আৰু টিকটক ককাৰ ওচৰত নগৈ পিনি আমি আহিছোঁ আমাৰ ডেষ্টিনেশ্যন চেঁচা পাহাৰত, চেঁচা ৱাটাৰফল। চ' ৱাটাৰফল ঘৰতো গৈ অহা নাই, মায়ে চাগে ভিডিঅ'টো চাই পিনি ৰিয়েক্ট কৰিব। চ' ৰিয়েক্ট কৰক, যি কৰক নকৰক, ফাইনেল ডেষ্টিনেশ্যন যি হয় য'ত যাওঁ, আৰু আপোনালোকক তাৰ বিষয়ে মানে কিবা কিবি মানে আপডেট যি পাৰোঁ দি থাকিম। আৰু যি কোনোবা যদি এই ভিডিঅ'টো চাই পিনি ইয়াত আহিব বিচাৰে চ' আহিব পাৰে, আহিব। আৰু ইয়াত সুন্দৰ পৰিৱেশ ভাল লাগিছে, আৰু কেনে লাগিছে আপোনালোকৰ ইয়াৰ নাজাৰা, চ' সেই বিষয়ে কমেণ্ট কৰক। এই দলটোৰ বিষয়ে মই নাজানিছিলোঁ, আৰু এই দলটোৰ শ্বৰ্টটো আগতে লৈছিলোঁ, কিন্তু মই ইণ্ট্ৰ'টো দিয়া নাছিলোঁ। সেই ইণ্ট্ৰ'টো আগত দি মেলি তাৰপিছত আপোনালোকক জনাইছোঁ যে ইয়াৰ বিষয়ে মানে এই দললৈ আহিছোঁ। আৰু এই দলৰ বিষয়ে মই ইমান সবিশেষ নাজানো, সেয়ে ইয়াৰ এজন বন্ধু এজন আছে, যি বন্ধুৱে আমাক লৈ গৈছে সেই ঠাইলৈ, আৰু সেই বন্ধুৰ মুখৰ পৰা জানো আহক। কৰণে সুধিছে, লগতে মই তেখেতৰ পৰা জানো এই বিষয়ে। কিহৰ কাৰণে বিখ্যাত হয় এই দলটো হৈছে মাখনুৱা দল বুলি কয়, লখিমপুৰ জিলাৰ ধলপুৰ মৌজাৰ অন্তৰ্গত মাখনুৱা নামৰ ঠাইত অৱস্থিত। 1705 চনৰ ৰুদ্ৰসিংহৰ দিনত বনাইছিলে দলটো, নিৰ্মাণ কৰা বুলি কথিত আছে। আৰু দলটোলৈ আপোনাৰ বিভিন্ন দূৰ দূৰণিৰ পৰা যাত্ৰী অহা যোৱা কৰে। এতিয়া ক'বলৈ গ'লে মানে আপোনাৰ লখিমপুৰ জিলাৰ ভিতৰত এইটোৱে দল আছে, আৰু ওচৰতো আছে আমাৰ কলাবাৰী দল আছে, আৰু লগতে এই মাখনুৱা দল। আৰু ইয়াত বনভোজো খোৱা হয় নেকি? হয়, ইয়াতো আপোনাৰ মানে বছৰৰ প্ৰতিটো মাহতে দেওবাৰ দিনটোত বিশেষকৈ বিভিন্ন ধৰণৰ মানুহ আহে, তেওঁলোকৰ মনোকামনা পূৰ্ণৰ কাৰণে হাঁহ কুকুৰা আগবঢ়ায়, লগতে বনভোজস্থলীও হিচাপে চিহ্নিত হৈছে। চালিয়া জেগা লগতে দেখাইছোঁ, জাষ্ট একো ভিডিঅ' ফুটেজ লোৱা নাই, বা ভিডিঅ' ফুটেজ লৈছোঁ যদিও এইখিনি আপোনালোকক মই ভইচ অভাৰ দিয়া নাই। চ' ভইচ অভাৰ নিদিয়াকৈ মই গৈছোঁ, আৰু মোৰ বন্ধু এজন আছে, যিজন বন্ধু আজি চিনাকি হৈছোঁ। আজি বন্ধুকৰ নাম কি আছিলে? হেমন্ত ডেকা। হেমন্ত ডেকা, তেখেতৰ ঘৰ ইয়াতে ওচৰৰে, আৰু তেখেতে আমাক নি আছে, ক'লৈ নি আছে, কি কথা, আপোনাক কি ছাৰপ্ৰাইজ প্লেনিং কৰিছে তেখেতে জানে, আৰু তেখেতৰ আন এজন বন্ধু আছে সেইজনে জানে, যিজনে আপোনাক দলৰ বিষয়ে কৈছিলে সেইজনে জানে। গৈ থাকোঁ আৰু চাই যাওক আপোনালোকে ইয়াৰ প্ৰাকৃতিক পৰিৱেশ। আৰু ভাবি চাওক, ভিডিঅ' দিম বুলি কৈ পিনে ভিডিঅ' বহুত লেটকৈ ভিডিঅ'টো, যাৰ জৰিয়তে আপোনালোকেও চাগে মোক মিছলীয়া বুলি ভাবিছে। চিৰিয়াছলি গম পাওক, মই এইখিনি কি বকি আছোঁ, কি কৰি আছোঁ নাজানো। তেনেকুৱা বহুতখিনি ফুটেজ আছে, মানে যিখিনি ফুটেজত মোৰ একো ভইচ নাই বা হেৰি নাই, তো তেনেকুৱা ধৰণৰ ফুটেজ মই কালেক্ট কৰিলোঁ। মানে মাইকটো টোটেলি অফ হৈ আছিল, সেই বিষয়ে মই একো গম নাপাওঁ। চৰি যদি নেক্সট টাইম এনেকুৱা ভুল নহয় আৰু এনেকুৱা ভুল নকৰোঁ, তাৰ বাবে আপোনালোকৰ লগত ক্ষমা বিচাৰিছোঁ। আৰু আপোনালোকৰ ক্ষমা বিচৰাৰ লগতে মই এইটো কথা জনাব বিচাৰোঁ, ইমান ধুনীয়া পৰিৱেশ, আৰু পৰিৱেশৰ বিষয়ে চাওক আৰু জাষ্ট কমেণ্ট কৰক। কিন্তু ভিডিঅ'টো সম্পূৰ্ণত নাই, মানে কিছুমান অংশত মই ভইচ ক্লিপ নাই। চ' সেই ভইচ ক্লিপখিনি মই ভইচ অভাৰ বা বেকগ্ৰাউণ্ড মিউজিক দিছোঁ। গতি কৰিলোঁ, আৰু গতি কৰাৰ পিছতো দূৰত পাহাৰ দিছে, দুটা পাহাৰ য'ত জইন হোৱা সেইখন জেগাতে আমি যাবলৈ আমাৰ লক্ষ্যস্থান। কিন্তু ইয়াৰ পৰা বহুত দূৰ, দেখিবলৈ ওচৰ লাগিছে কিন্তু বহুত দূৰ। এই মেক্সিমাম আমাৰ খোজকাঢ়োতে 2 ঘণ্টামান বাট খোজকাঢ়িব লগা হৈছে। চ' তালৈকে পাইছোঁ, তাৰপিছত আমি চাওঁচোন।
চিৰিয়াছলি মোৰ লাইফৰ আজি ফাৰ্ষ্ট টাইম প্ৰ' লেভেলৰ ভিডিঅ' বনাইছোঁ কাৰণ প্ৰ' লেভেলৰ ভিডিঅ' এইটোৰ কাৰণে কৈছোঁ যিহেতু মই বকি আছোঁ কিবা দেখুৱাই আছোঁ আপোনালোকক কিবা আৰু সেইখিনি কথা ক'বলৈ পৰা নাই কিন্তু ক'বলৈ লগা হৈছে কি মই ভইচ অভাৰ দি পিনি ঘৰত ক'ব লগা পৰিস্থিতি এই কাৰণে কৰিছোঁ যিহেতু মই মাইকটো অফ কৰি ৰাখিছিলোঁ মাইকটো অফ কৰাৰ কাৰণে চিৰিয়াছলি মই বহুত গালি খাইছোঁ কৰণৰ পৰা আৰু নিজকে নিজে ভাবিছোঁ যে তই কৈ আহিছিলোঁ যে মই ক'ত গৈছিলোঁ পাহাৰ দুটাৰ মাজেৰে যাম বুলি সেই পাহাৰ দুটাৰ মাজে ইফালে আছে ইফালেও আছে পাহাৰ দুইফালে পাহাৰ মাজেদি নৈখন আছে এই নৈৰে যেনেকৈ যাব লাগিব আমি ঝৰ্ণাটোলৈ আৰু ঝৰ্ণাটোলৈ গৈ আছোঁ কিমান দূৰ বাট কেনেকৈ গৈ আছোঁ ত' সেইখিনিকে চাই যাওক আৰু ইয়াত অকল যে অকল ইউটিউবাৰ আহে বা কোনোবা ল'ৰা আহে সেই বুলি নহয় ইয়াত ল'ৰা ছোৱালী সকলোৱে আহে আপোনালোক দেখিবলৈ পাইছিলে অলপ আগত জাষ্ট ছোৱালী কেইজনীমান পাৰ হৈ গৈছে এয়া মোৰ বন্ধু কৰণীতি গৈ আছে আৰু ময়ো গৈ আছোঁ আৰু বস্তু যে অকল এইখিনি ইয়াতে শেষ হ'ল ইয়ে নহয় ইয়াতকৈ আগত আৰু বহুত কিবা আছে চ' চাই যাওঁ আৰু আপোনালোকক দেখুৱাই যাওঁ বোলো পাহাৰ দেখিছেনে কিমান ওখ এই দুইফালে পাহাৰ এনেকৈ ওখ আছে আৰু ওখ পাহাৰ আৰু মাজেদি আমি গৈছোঁ এই নদীয়ে এইখিনি নহয় আকৌ এটা পাই গ'লোঁ টাৰ্ণিং ত' তেনেকুৱা টাৰ্ণিং আৰু ক'ৰ মাজেৰে গৈছোঁ গোটেইফালে দুইফালে পাহাৰ আৰু এই দেখিছে ওপৰ ক'ৰবাতহে আছে আকাশখন চ' এই পাহাৰৰ মাজে আমি ক'ত গৈ আছোঁ কি কৰিবলৈ গৈ আছোঁ ব'লক আপোনাক দেখাই আছোঁ এইজনো মোৰ গুৰুদেৱ দেই গুৰুদেৱ আৰু গুৰুদেৱে নি আছে মোক কেনেকুৱা ৰাস্তাৰে আপোনাৰ চাই যাওক এই ৱাটাৰফল মানে এক আঁঠু ওপৰ উঠি গ'ল এতিয়ালৈকে আৰু চাগে এককালমান পাবগৈ মোৰ ৰাখা এবুকুমান হ'বগৈ দুইফালে এনেকুৱা লাগিছে কোনোবা ৱাল মাৰি দিছে ৱালৰ মাজেদি আমি গৈ আছোঁ কথা এটা কৰণ সাঁতুৰিব নোৱাৰিবা হা পালে ক'ত পাইছে ছাৰ চব চাই লওক অথনিৰ পৰা একাটো আহি আছিলোঁ এতিয়া কিমান দেৰি পালোগৈ লোৱা চিৰিয়াছলি সেইটো চাইডে বহুত দহ গুচি গৈছিলোঁ এককালমান মই কিনাৰে গৈছোঁ কিন্তু এতিয়া যাওঁতে সেইটো পাইছোঁ আহোঁতে কি হয় সেইটো বিষয়ে নাজানো ত' চাই যাওঁ আৰু আগফালে নজাৰা চাওক এইটো চালে কিবা আপোনাৰ খুফিয়া চুৰঙে নাই খুফিয়া চুৰং পুৰা খুফিয়া চুৰংগে গৈ আছোঁ দেখিছে ইমান দহে গৈছে আৰু তাতকৈ বেছি মই আছোঁ ক'ত আছোঁ আপোনালোকক জাষ্ট দেখাবলৈ ট্ৰাই কৰিছোঁ চ' চাওক ইমান দি পানীত সোমাই আছোঁ আৰু মোৰ পিছত আছে এই কল্যাণ আৰু কৰণ আৰু এই দুজনো আহি আছে সিহঁতৰ দুটাৰ কাৰণে মই ৱেইট কৰি আছোঁ অবভিয়াছলি ইয়াত আহিবলৈ বহুত কষ্ট হৈছিলে, কষ্ট মানে নক'ব আৰু বহুতো বাধা বিঘিনি আছিলে। চ' সকলোকে নেওচি পিনি অনলি অন আহিছোঁ আপোনালোকৰ কাৰণে, আপোনালোকক ভিডিঅ' দিবলৈ। আৰু ভিডিঅ'ৰ এই চিনেমেটিক ফুটেজবোৰ কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।
ইয়াত আহোঁতে যিখিনি কষ্ট কৰিছিলোঁ সেই কষ্টৰ মানে ভাগৰ গোটেইখিনি মানে হাত পৰিছে বা মানে শান্তি পাইছোঁ এটলিষ্ট কিয়নো ইয়াৰ এই ধুনীয়া পৰিৱেশ চাই পিনে আৰু নদীৰ মানে এনেকুৱা মানে ধৰক কি ধুনীয়া আল্টিমেট পৰিৱেশ চাওকচোন আৰু কৈ যাওক দলৰ যিখিনি মানে ইন্ট্ৰডাকশ্যন দিব লাগিছিলে বা যিখিনি তাৰ বিষয়ে জনাব লাগিছিলে সেইখিনি জনালে কৰিলে আৰু থৈ দিয়ে যিমান ভাল পালে বা যিমান যি কৰিলে যিখিনি দেখালোঁ আৰু আপুনি সেইখিনি যে সুখী হৈছে বেলেগ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুন ছাবস্ক্ৰাইব কৰিব